আরে ভয় করিব না লাগে তো ভয় করিব না হেল্ল' ফ্ৰেণ্ডছ, আজি আমি ভিডিঅ'টো ঘৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ। আজি আমি এটা ঠাইলৈ যাম, ক'ত যাম, আমি কি কাৰণে যাম, আৰু দেখিছেনে পিছফালে সেয়া চাওক, তাইৰা মেকআপ কৰি আছে। ব'লক তাইৰা কি মেকআপ কৰিছে চাওঁ এবাৰ। এইয়া চাওক তাইৰা মেকআপ কৰি আছে। কি ক'বা তুমি, ক'ত যাবা? আচ্ছা কোৱা কোৱা, তুমি ক'ত যাবা কৈ দিয়া যি আমাৰ ফ্ৰেণ্ডৰ কাৰণে। বামুণী মৈদান ভয় কৰিব নালাগে তো আৰু আমি ক'ত ইণ্টাৰভিউ দি আছো, কাৰ লগত আমাৰ ইণ্টাৰভিউ আছে, চব আপোনালোকে অলপ পিছতে গম পাব। অলপ মেকআপ চেকআপ অলপ ভালকৈ কৰি লৈছোঁ, এটা জেগাত যাম, ভালকৈতো অলপ মেকআপ চেকআপ কৰি যাব লাগিব। ছোৱালীবিলাকৰ কৈ লাভ হয় বাপৰে বাপ, ইমান মেকআপৰ চাওকচোন মুখখন চাওক, ইমান মেকআপ, আৰু আমাৰ চাচোন আমাৰ নেচাৰেল দেখি পাইবিলাক নেচাৰেল। মেকআপ আমি কৰিবই লাগিব, মেকআপ কৰিবই লাগিব, মেকআপ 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 আমি কৰোঁ সেইকাৰণে তোমালোকে আমাক ভাল পোৱা। ইমান মেকআপ কৰিব লাগিব নেকি? আমাৰ এনেকুৱা নেচাৰেল স্কিন দেখি চাইবিলাক নুঠে। ইমান কৰা নাই, মই অলপে কৰিছোঁ, একদম অলপ কৰিছোঁ, মই একদম অলপ কৰিছোঁ, একদম অলপ কৰিছোঁ, অলপ কৰি লৈছোঁ, আই শ্যাডো। তুমি তো ধুনীয়া, আৰু কিমান ধুনীয়া হবা। হব দিয়া, মই ধুনীয়া ধুনীয়া হলেও অলপ মেকআপ চেকআপটো কৰিব লাগে। মেকআপ কৰা আমাৰ ছোৱালীবিলাকৰ অধিকাৰ হয়, জন্মগত অধিকাৰ। বলা বলা, এতিয়া দেৰি হৈ যাব, বলা সোনকালে বলা। এয়া মই ৰেডি হৈ গ'লো, আমাৰ কিন্তু বহুত দেৰি হৈ গৈছে। নহয় নহয় নহয়, তুমি কেমেৰা লোৱা, সোনকালে বলা, কিমান দেৰি কৰিবা, দেৰি হৈ গৈছে। এনেই এতিয়া গৈ আছো ইণ্টাৰভিউ কাৰণে, আমাৰ বহুত দেৰি হৈ গ'লে। এতিয়া আমি ওলাই আহিছো বাহিৰত, আমাৰ বহুত দেৰি হৈ গৈছে, সেইকাৰণে আমি দৌৰি দৌৰি গৈ আছোঁ। চাওক এটা এটা কথা, অলপ প্ৰফেচনেল হ'ব লাগে ন, সিহঁতে আমাক 5টাত মাতিছে, একদম টাইমলি টাইমলি আমি যাব লাগে ন, দেৰি হৈ গ'লে এইবিলাক এক্সকিউজ দিলেতো নহয় ন। মইতো ভাল নাপাওঁ, মইতো সদায় এইটো বিচাৰোঁ যে একদম যিটো টাইম আমাক দিয়া হৈছে আমি সেইটো টাইমত যাম। আনপ্ৰফেচনেল এক্টিভিটি মই ভাল নাপাওঁ। মোৰ ইয়াৰিংছটো কেনেকুৱা লাগিছে, মই কেইটামান ইয়াৰিংছ লৈ লৈছোঁ, যদি এইটো ভাল নালাগে তেনেহ'লে মই বেলেগ ইয়াৰিংছ ল'ম, সেইকাৰণে অলপ 3টা 4টামান লৈ লৈছোঁ। এতিয়া আৰু ট্ৰেফিক জাম আছে, আৰু কিবা কিবি কি আছে গম নাপাওঁ। অলৰেডি এতিয়া 4:15 হৈ গ'ল ন, 4:15 হৈ গ'ল, আমি কিমান দূৰ যাব লাগিব এতিয়া, বাপৰে বাপ।
Hello friends, so call Ajami Hisu Studio Loy, yeah, Himashree. Namaskar. Himashree J. JSSUncripted. Finally, Akikose, my bathroom, Lockpaisino, what is the name of incident? Lockpaisino, San Marie, book fair, Lockpaisino, some Bayamga Hiller and Kole, my videos are some more. Have you not a story? But I have had content. Our baro that I man, even Hindu, I আহি পালো আমি ইন্টারভিউটো দি কেনে আমার ইন্টারভিউটো হৈ গল আজি ভালে ভালে হৈ গল হ্যাঁ পাপৰি বাপ জিমান ভয় খাইছিলু তেনেক একো হোৱা নাই খুব মানে সিম্পলি আমি দিব পাৰিছো খুব ফ্রেন্ডলি এটা এনভায়রনমেন্ট আছিল ভাল লাগিছে ইন্টারভিউটো দি কেনে ভাল লাগিছে আপোনাকে ইন্টারভিউটো সাব আৰু আমাৰ আজি ভিডিওটো কেনেকুৱা লাগিল আমাক কমেন্টছত জনাবো আৰু লাইক কৰিব শেয়ার কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব দে আপোনালোকে সাবস্ক্রাইব কৰিব যেন নাপাহৰে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব তেতিয়া আমি আগবাঢ়ি যাব পাৰিম আৰু ভাল ভাল ভিডিও আপোনালোকক দিব পাৰিম আৰু বেল বাটনটো ক্লিক কৰিব তেনেহলে আমাৰ নেক্সট ভিডিও বিলাকৰ নোটিফিকেশন আপোনালোকে পাই যাব ঠিক আছে চেনেল আজি আহু বাই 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 বাই